বন্ধুসকল, আজি ভিডিঅ'টো হৈছে এটা 5 HP মেচিনৰ চাইলেন্স চাইডে পানী লোৱা। আপোনালোকে ভালকৈ মন কৰি ল'ব, আমি কি খুলিছোঁ, কেনেকৈ ঠিক কৰিম মেচিনটো। চাইলেন্স চাইডে কেনেকৈ পানী ওলাইছে আপোনালোকে চাব পাৰে। চব কেনেকৈ ওলাইছে। ষ্টাৰ্টটো ক'ত হ'ব? ষ্টাৰ্টটো নহয় এইটো আমি গম পালোঁ যে এতিয়া মেচিনৰ হেড গাস্কেটটো ফাটি গৈছে বুলি। মেচিনটো কি হ'ল কৈছে যে ধান কুটাই থাকোঁতে কুটাই আছোঁ, মই সিমান মন কৰা নাই। ড্ৰামৰ পানীটো কি হ'ল বোলো, চিটিকনি পৰিছে কেনেকৈ ওলাইছে বোলো, কি হ'ল আকৌ। তাৰপিছত পাইপডাল চুই চাইছোঁ, ঠাণ্ডা, ইয়াতো ঠাণ্ডা। তাৰপিছত দেখিলোঁ বন্ধ কৰি দিলোঁ, বন্ধ কৰি দিলোঁ, চেঞ্চাৰ পাইপেদি পানী ওলাই গ'ল। চাইলেন্সাৰটো পানী ওলাই দিছে। আৰু আগত মানে হেৰি কোনোবা এজন আহিছিলে বনাবলৈ নেকি? আগতে আজি 3-4 মাহমানৰ কি 6 মাহমানে হ'ল বনাইছিল। এতিয়া ঠিক আছে, আমি এতিয়া চাওঁ আকৌ মেচিনটো কি হৈছে। এতিয়া আমি মেচিনটোৰ হেডটো খুলিম। প্ৰথম হেড গাস্কেটটো চেক কৰিম আমি, তাৰপিছত চাব লাগিব কি বেয়া হৈ আছে। আমি এতিয়া ভিডিঅ'টো আপোনালোকক বুজাবৰ কাৰণে পাৰ্ট 1 আৰু পাৰ্ট 2 মানে দুটা চিষ্টেমত বনোৱাব ভিডিঅ'টো, কাৰণ কিছুমান কণ্ডিশ্যন আছে পাৰ্ট 1, 2কৈ বনোৱা। মানে কি হ'ল, কণ্ডিশ্যনটো এনেকুৱা ধৰণৰ হয়, মানে মেচিনটো আমি খুলিব গ'লোঁ, খুলি গৈ মানে কিছুমানৰ কাৰণে বস্তু কিনা অলপ দেৰি হৈ যায়। সেইকাৰণে ভিডিঅ'টো আপোনালোকক বুজি পাবৰ কাৰণে, সোনকালে বুজি পাবৰ কাৰণে মানে পাৰ্ট 1টো আগেই দি দিম আপোনালোকৰ কাৰণে, আৰু পাৰ্ট 2টো চাব আপোনালোকে ভালকৈ। মই দেখাই যাম কি বস্তু কেনেকৈ চেঞ্জ কৰিব লাগে। 5 HP পানী মেচিন বনাবলৈ তেনেই সহজ হয়, আপোনালোকে চাই ল'ব। বহুত সহজ হয় বনাবলৈ, ইমান বিশেষ বস্তু নাথাকে ভিতৰত, ইজি হয়, আপোনালোকে বনাব পাৰিব, ধুনীয়াকৈ বনাব পাৰিব। চাই ল'ব, আমি দেখাম আপোনালোকক, ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰিম। কিন্তু পাৰ্ট 2 ভিডিঅ'টোত আপোনালোকক দেখাম, কাৰণ এতিয়াতো আমি খুলিছোঁহে। এতিয়া খোলাটো আপোনালোকে চাব পাৰে, ধুনীয়াকৈ চাব কেনেকৈ খুলিছোঁ আমি। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ চাবলৈ চেষ্টা কৰিব। মই কোৱা কথাখিনি আপোনালোকে ভালকৈ শুনিলে কিবা এটা কথা বুজি পাব আপোনালোকে। ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাবলৈ চেষ্টা কৰিব। এনেকৈ লগা ঢিলা কৰিলোঁ। হেডটো জাম দিয়াটো বহুত ভালকৈ জাম দিছিলে মিস্ত্ৰীজনে। হেডটো জাম দিব লাগে, হেড ঢিলা লুজ হৈ থাকিলেও হেড গাস্কেট মানে ফাটে। কাৰণ এতিয়া হেড গাস্কেট ফটাৰ কাৰণটো আপোনালোকক মই এতিয়া বুজাই দিম কি কাৰণে ফাটিলে। হেড গাস্কেটটো ফটা মেইন কাৰণসমূহ হৈছে, ইয়াৰ মানে যিটো কাৰ্বন বহি যায়, যেতিয়া হেডত কাৰ্বন বহি যায়, কাৰ্বন বহা কাৰণটো হৈ গৈছে কি হ'ল, ৰিং যদি LP কিটটো যদি মানে ডেমেজ হৈ যায় বা ৰিম'ভ হৈ যায়, তেতিয়া মোবাইলটো ওপৰলৈ আহি দিয়ে। মোবাইলটো জ্বলি কাৰ্বন হৈ যায়, কাৰ্বনখিনি বাহিৰত ওলাবলৈ বিচাৰে, ধোঁৱাইদি ওলাব নোৱাৰে নে কিছুমান কাৰ্বন, সেই হেডটো মানে গাস্কেটটো ফাটি পিনি ওলাবলৈ বিচাৰে। এই মেচিনটোত মানে কি হ'ল, মোবাইল মানে এয়াৰ ক্লিয়াৰ ছাইডত অলপ দি পিনি ষ্টাৰ্ট দিয়ে, মানে ষ্টাৰ্ট দিবলৈ মোবাইল অলপ লাগে এয়াৰ ক্লিয়াৰ ছাইডত। আৰু এয়াৰ ক্লিয়াৰ ছাইডত মোবাইলটো সোমোৱাতে কেনেকুৱা ধৰণৰ যে মোবাইল ভৰাইছে, যদি লেতেৰা মোবাইল ভৰাইছে বা মানে মোবাইলটো পৰিমাণটো কিমান ভৰাইছে সেইটো চাব লাগিব। বেছি যদি মোবাইল সোমায় তেতিয়াতো তাত কাৰ্বন বহি যাব, কাৰ্বনটো ওলাবলৈতো বাহিৰলৈ বিচাৰিবই, তেতিয়া হেড গাস্কেটটো ফালি দিলে এই মেচিনটোত। আৰু নেক্সট কাৰণটো হ'ল অভাৰহিট প্ৰব্লেম। অভাৰহিট আপোনালোকৰ মানে কেইবাটা কাৰণত হ'ব পাৰে। এটা হৈ গ'ল আপোনাৰ পানী চাৰ্কুলেশ্যন যদি নহয়, তেতিয়া অভাৰহিট হৈ যাব, তেতিয়াও হেড গাস্কেট ফাটিব পাৰে। তাৰপিছত আৰু তাত দ্বিতীয়টো হৈছে আপোনাৰ চিয়াৰ বেংকটো যদি বেয়া হৈ যায়, বা কেংচাবৰ জেগাটো বেয়া হৈ গ'লে চিয়াৰ বেঙৰ কাৰণেও অভাৰহিট হৈ যায়। সেইটো কাৰণেও আপোনাৰ হেড গাস্কেট ফালিব পাৰে। মানে এইকেইটা কাৰণ আছে, আৰু বহুত কাৰণ আছে, মই আপোনালোকক বুজাম। ভিডিঅ'বিলাক চাই থাকিব, মোৰ ভিডিঅ'বিলাক। কিহৰ কাৰণে অভাৰহিট হয়, অভাৰহিট হ'লেই মানে হেড গাস্কেটটো ফাটে। মানে হেড গাস্কেটটো ফাটে, আৰু যিটো আপোনাৰ কেপ বুলি কয়, ৱাটাৰ কেপ থাকে ছাইডত, হেডত লাগি থাকে, সেইকেইটা ফাটি যায় মানে অভাৰহিট হৈ গ'লে। কিছুমানে কি হ'ল, সেইকেইটা কেপ নাফাটিবৰ কাৰণে MC মাৰি পূৰা হাৰ্ড কৰি ৰাখি দিয়ে, তেতিয়া কি হ'ল, হেড গাস্কেটটো তেতিয়া ফালি দিয়ে। মানে
বস্তুটো মানে কি মাৰিব, খালি এমচিল মৰা পিছত চাব যে পানী ৰটেশ্যনটো হৈছে নাই হোৱা আপোনালোক। কিছুমানে কি কৰে মানে যিটো হেডত লাগি থাকে যিটো ৱাটাৰ কেপ দুটা লাগি থাকে সেইকেইটা মানে কি এমচিল মাৰি পেলাই বন্ধ কৰি দিয়ে। সেইটো এমচিল মাৰি বন্ধ নকৰিব, কিয়নো তাক নতুনকৈ লগাবলৈ চাব। এইটো মানে খুলিবলৈ তেনেই সহজ হয়, স্ক্ৰু ড্ৰাইভাৰ ওপৰ দি দিলে মানে ওলাই যায়। তাত মানে এটা আঠা দি পিনি লগাই থৈ দিব লাগে। যদি অভাৰ হিট হৈ যায় সি মানে লিক কৰি দিব, তেতিয়া মানে আপোনাৰ মেচিনটো কষ্ট নাপায়। যদি আপুনি টাইটকৈ যদি তাক হাৰ্ড কৰি দিয়ে তেতিয়া মানে কি হ'ল হেড গাস্কেট ফালিব বা মেচিনটো বেয়া হৈ যাব। আপুনিতো আৰু এটা কথা মন কৰিবলগীয়া, পানী চাৰ্কুলেশ্যনটো মেইন হয়। মই কেনেকৈ পানী চাৰ্কুলেশ্যন কৰে সেইটো মই আপোনালোকক ভালকৈ দেখাম। মোৰ ভিডিঅ'বিলাক আপোনালোকে চাই থাকিব। উঠাই দে। এয়া দেখিলে হেডত কিমান কাৰ্বন হৈ আছে, বগা বগাকৈ দেখিছে। কাৰ্বন কিন্তু বাহিৰলৈ ওলাব চাবই। দেখিছে কাৰ্বন কিমান লাগি আছে, কাৰ্বন কিন্তু ওলাব লাগিব ন বাহিৰত। ফালি পিনি ওলাই দিছে। ফাটি গ'ল এইটো, হেড গাস্কেটটো ফাটি গ'ল এইটো। এইটো সেইটো সেইকেইটা পৰা ঠিকে আছে, এইটো ফাটি গৈছে, ইয়াত ফাটি গ'ল এইটো। মাত্ৰ ৰাখি দিয়ে এইটো এই ফাটি দিয়ে এইটো চব। এইটো ফাটি গৈছে যে, এই ফাটি যোৱাৰ কাৰণে এই পানীটো সোমাই দিছে। এই ভিতৰেদি পানীটো আহি গৈছে ইয়ালৈ, এইটো ফাটি গ'ল। এতিয়া হেড গাস্কেটটো আনিলে হৈ যাব, গ'লে নাই? আমি যদি মোবাইলটো চেঞ্জ কৰি দিম, আমি নতুন ভৰাই দিম। নতুন মোবাইল ভৰাই দিম ন? মোবাইলখিনিও বেছি দিন নাই হোৱা। উপায় নাই নহয়, পানী যদি সোমাইছে পানী পালেগৈ নহয় পানীটো বহুত গৈছে, বেয়া কৰি পেলাব। ভিতৰটো ৱাছ কৰি দিম মানে। আপুনি হেৰি কেৰাচিন তেল বা ডিজেল, অলপ কেৰাচিনটো পাবলৈ নাই আজিকালি। এইটো চব কেনেকৈ ফাটি গ'ল দেখিছে নাই? এইটো হেড গাস্কেট কি কি কাৰণত ফাটে আপোনালোককতো আগত জনোৱা হ'ল। চাই লওক কেনেকৈ ফাটিলে। এইটো পূৰা দ হৈ গ'ল। এইটো বদলি কৰিলে ভাল হ'ব, দিন যাব আপোনাৰ। এইটো তাৰমানে বদলি কৰি দিম আকৌ, বদলি কৰি দিব দেই। LP কিটটো এতিয়া কিমান ল'ব দামটো নাজানিছোঁ, খালি এইটো কৰি দিলে ভাল হয়। অকল সেইটো কাৰণে বুলি নহয়, হেড গাস্কেটটো বেমাৰটো হ'ল, মেইন বেমাৰটো হৈছে আপোনাৰ হেড গাস্কেটটো ফাটি গ'ল। এইটো হেড গাস্কেটটো ফাটি যোৱাৰ কাৰণে পানী সোমাইছে। হ'লেও আপোনাৰ মানে ভিতৰ যিটো লাইনাৰটো যে আছে যে, লাইনাৰটো মানে অলপ বেয়া হৈ গৈছে, এইটো ডেমেজ হৈ গ'ল। এইটো মানে দ হৈ গৈছে, কেইদিনমান চলাব আকৌ বেয়া মোবাইল খাব আপোনাৰ। এইটো ছাইডত গৈছে, এটা ছাইডত গুচি গৈছে। অকল হেড গাস্কেটখন লগাই দিলে কামটো হৈ যাব। হ'লেওতো আকৌ প্ৰব্লেম আহি যাব। সেইটো কাৰণে কি হ'ল, কমপ্লিট বনাই লোৱা ঠিক আছে মানে, এতিয়া কথাটো ঠিক আছে। তেনেহ'লে কিটটো কৰিবলৈ কৈছোঁ মই, কৰিলে মানে কিটটো কৰিলে ভাল। আকৌ ৰিংকেইডাল লগাই দিলে চলে, হ'লেওতো আপোনাৰ দিন মানে আকৌ ক'ব কোনে বনাইছিলে বুলি ক'ব। সেইটো কাৰণে একেবাৰে চেঞ্জ কৰি লোৱা নিচিনা নহয়, বনাই থকা বস্তু নহয়তো, এইটো বাৰে বাৰে বনাই থকা বস্তু নহয়। মই নহয় সেই ট্ৰেক্টৰ হেৰি কৰা তাত পাম, পাই যাব। পাৱাৰ টিলাৰ হাউচত পাই যাব আপুনি, তাতে চব বস্তুৱে পাই যাব আপুনি। এনেকুৱা বেমাৰ মানে কি কম খৰচ কৰিবলৈ বিচাৰিলে মানে বেছি হয়গৈ মানুহ। সেইকাৰণে কৰিলে ভালকৈ কৰি ল'ব লাগে। কমত যদি চলিলে চলি যাব আপোনাৰ, যদি নচলিলে বেয়া হৈ যায় নাই। মিলত মানে বিশেষ মানে কিনিবলগীয়া বস্তু প্ৰায় নাথাকে আৰু খৰচা বহুত কম হয়। 5 HP ভিডিঅ'টো চাই কিবা এটা যদি আপোনালোকে ভাল পাইছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুনকৈ চোৱাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এইজন হৈছে আমাৰ নতুনকৈ শিকা মিস্ত্ৰী ৰাহুল লুখুৰাখন। পাৰ্ট 2 ভিডিঅ'টো আপোনালোকে নোচোৱাকৈ নাথাকিব। পাৰ্ট 2 ভিডিঅ'টো আপোনালোকক মই সম্পূৰ্ণৰূপে দেখাম। মই যিমানখিনি জানো মই আপোনালোককো মানে বুজাবলৈ চেষ্টা কৰিম। কেনেকৈ ৰিং লগাই, কেনেকৈ চিয়াৰ বেংক ফিটিং কৰে, গোটেইখিনি মানে দেখাম আপোনালোকক। কাৰণ আপোনালোককতো মই ক'লোৱেই যে আমাৰ কিছুমান কণ্ডিশ্যন থাকে বুলি। সেইকাৰণে ধৰক পাৰ্ট 1, 2কৈ বনাই দেখাম আপোনালোকক। মই আৰু এটা ভিডিঅ' পাৰ্ট 1টো বনালোঁ, 2 ভিডিঅ'টো দিব পৰা নাই, দিম মই সোনকালে দি আছোঁ। মই কোৱা কথাখিনি যদি আপোনালোকৰ কিবা যদি বুজাত অসুবিধা হৈছে, মোক কমেণ্ট বক্সত আপোনালোকে লিখি জনাব পাৰে। 5 HP মেচিন বনাওঁতে যদি আপোনালোকৰ কিবা অসুবিধা হয়,
মই এতিয়া পাৰ্ট 1 2কৈ দিছোঁ, আপোনালোকে 1 মানে ভিডিঅ'টোত আপোনালোকে লিখি দিয়ক, পাৰ্ট 2 ভিডিঅ'টোতো হ'বই বনিবই। তেতিয়া সেইটোত আপোনালোকক মই বুজাই দিম কেনেকৈ কি পাৰ্টছ কেনেকৈ লগাব লাগে। আপোনালোকৰ যদি কিবা অসুবিধা আছে বুজি পোৱাত তেতিয়া মোক কমেণ্ট বক্সত জনাওক, মই তেতিয়া পাৰ্ট 2 ভিডিঅ'টোত ধুনীয়াকৈ আপোনালোকক বুজাবলৈ চেষ্টা কৰিম। ইয়াতে আৰু এটা কথা কৈ যাওঁ আপোনালোকক, মানে 5 HP মেচিনৰ যেতিয়া কেম্পিনিয়নটো ভাগি যায়, মানে কিবা কাৰণত ভাগি যায়, তেতিয়া মানে কি হ'ল টাইমিংটো চেঞ্জ কৰি ল'বলগীয়া হয়, মানে নিজে বনাই ল'বলগীয়া হয়। সেইটো বিষয়ে আপোনালোকক মই দেখাম ভিডিঅ'ত। তেনেকুৱা ধৰণৰ কণ্টেণ্ট মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। নেক্সটত মই চেষ্টা কৰিম আনিবৰ কাৰণে তেনেকুৱা ধৰণৰ ভিডিঅ'। ধৰিবলৈ নালাগে, পানী উলিয়াই পেলাই কাম নিদিলে কিয় লেতেৰা হৈ গ'লে কাৰ্বন পৰি মেলি ভিতৰলৈ গ'ব। ইয়াৰ ৰিং এডাল খুলিছোঁ ধুনীয়াকৈ। আপুনি গেপছটো চাওকচোন কিমান ডাঙৰকৈ আছে। এইটো গেপছটো ইমান ডাঙৰ গেপছ আছে। ৰিং লগাই ক'ত হৈ গ'ল, লাইনতো অৱস্থা বেয়া হৈ গ'ল। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকৰ সকলোলৈ বহুত বহুত ধন্যবাদ, আৰু পাৰ্ট 2 ভিডিঅ'টো চাব বুলি আশা থাকিল।